নমস্কাৰ বন্ধু বান্ধৱীসকল, মই দেৱজিৎ ডেকা স্বাগত জনাইছোঁ মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে অসম পুলিচৰ ABUB APR ৰিটৰ্ণ টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে। তো আপোনালোকে যদি আগৰ ভিডিঅ' চাইছে তেন্তে গম পাইছে যে জিকেৰ কাৰণে কেনেকুৱাকৈ কি কি পঢ়িব লাগিব। তো আকৌ এবাৰ কৈ দিছোঁ, জিকেৰ কাৰণে আপুনি ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে সমাজ বিজ্ঞানখন ভালদৰে পঢ়িব ছেবা বোৰ্ডৰ। আৰু যদি অসম জাতীয় বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ সমাজ বিজ্ঞানকেইখন পায় সেইকেইখনো পঢ়িব, লগতে এছামিয়াৰ বুকখন বা জানানেখন আপুনি পঢ়িব পাৰে। আৰু মই এইখিনিয়ে পঢ়িছিলোঁ, তাৰ লগতে মই পঢ়িছিলোঁ হাইস্কুলৰ টেটৰ কাৰণে থকা এখন সহায়িকা, সেইখনো মই পঢ়িছিলোঁ। আগৰ ভিডিঅ'টোত যিহেতু ভালদৰে জনাই থৈছোঁ যে মই কি কি পঢ়িছিলোঁ, আজিৰ এই ভিডিঅ'টোত জনাম জিকেৰ ইম্পৰ্টেণ্ট টপিককেইটা। তো আপোনালোকে লিখি ল'বলৈ চেষ্টা কৰিব, জিকেৰ ইম্পৰ্টেণ্ট টপিককেইটা মই কৈ দিছোঁ। প্ৰথম টপিকটো আহিব এছাম হিষ্ট্ৰী, এছাম জিঅ'গ্ৰাফী, এছাম পলিটি আৰু এছাম ইকনমি। অসমৰ এইখিনি বস্তু আপুনি ভালদৰে চাই ল'ব। তাৰপিছত আহিব আপোনাৰ ভাষা আৰু সাহিত্য, ভাষা আৰু সাহিত্যৰ এইটো টপিকটো ভালদৰে পঢ়িব। তাৰপিছত আহিলে অসমৰ সংবাদ পত্ৰ আৰু আলোচনী, অসমৰ সংবাদ পত্ৰৰ আলোচনী যিটো টপিক আছে এই টপিকটো ভালদৰে চাই ল'ব। তাৰপিছত অসমৰ উৎসৱ অনুষ্ঠানসমূহ ভালদৰে চাব। তাৰপিছত অসমৰ ক'ত কি আছে, যেনে চেনি কল কাৰখানা ক'ত আছে, তেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ ভালদৰে চাব, বা অসমৰ ক'ত কি আছে এইটো টপিক ভালদৰে চাই ল'ব। তাৰপিছত অসমৰ প্ৰথমজন অসমীয়া কোন আছিল, প্ৰথম অসমীয়া ব্যক্তি কোন আছিল, এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহে। গতিকে টপিকটো মই কৈ দিছোঁ জাষ্ট অসমৰ প্ৰথম আৰু প্ৰথম অসমীয়া, এইটো টপিক চাব। তাৰপিছত ৰাষ্ট্ৰীয় উদ্যানৰ অভয়াৰণ্য, ৰাষ্ট্ৰীয় উদ্যান কেইখন আছে, অভয়াৰণ্য কেইখন আছে, ৰাষ্ট্ৰীয় উদ্যান কোনখন ক'ত অৱস্থিত, এইখিনি আপোনালোকে চাই ল'ব। তাৰপিছত কোনজন ব্যক্তিক আমি কি বুলি জানো, তাৰপিছত ছদ্মনামসমূহ চাব, ছদ্মনামকেইটা চাব, অসমৰ কোনজন ব্যক্তিক কি বুলি সুদা, ডক্টৰ ভূপেন হাজৰিকা যেনেকৈ সুদাকণ্ঠ বুলি কোৱা হয়, এতিয়া প্ৰশ্নবাৰ সুদাকণ্ঠ বুলি কাক কোৱা হয়, তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক চাব। তেনেকুৱা ধৰণৰ প্ৰশ্নৰ কাৰণে আপোনালোকে এইকেইটা টপিক চাব। তো কোনখন ঠাইক কি বুলি কোৱা হয়, এইটো টপিকো ইম্পৰ্টেণ্ট হয়। তাৰপিছত অসমৰ বিভিন্ন বঁটা আৰু সন্মান, অসমৰ বিভিন্ন ধৰণৰ বঁটা প্ৰচলিত হৈছে আৰু এই বঁটাসমূহ ভালদৰে চাব। তাৰপিছত অসমৰ উচ্চতম, দীৰ্ঘতম, বৃহত্তম, অসমৰ উচ্চতম বস্তু কি আছে, দীৰ্ঘতম কি আছে, বৃহত্তম কি কি আছে, এইখিনি আপুনি ভালদৰে চাই ল'ব। তাৰপিছত আহিলে ব্ৰহ্মপুত্ৰৰ ওপৰত থকা দলংকেইখন, এইটো মোষ্ট ইম্পৰ্টেণ্ট টপিক হয়। অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা দলংকেইখনে কোনখন দলঙে কোন দুখন ঠাইক সংযোগ কৰিছে, বা উত্তৰ পাৰে থকা চহৰ, দক্ষিণ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে থকা চহৰ, দক্ষিণ পাৰে থকা চহৰ, এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। গতিকে আপুনি ব্ৰহ্মপুত্ৰৰ ওপৰত থকা দলংকেইখন ভালদৰে চাব। কাৰেঞ্চি, এইটো টপিক ভালদৰে চাব। কাৰেঞ্চিত আহি যায় যে কোনখন দেশৰ মুদ্ৰা কি বুলি কোৱা হয়, এনেকুৱা ধৰণৰ প্ৰশ্ন আহে। তাৰপিছত ডেজ এণ্ড ইভেণ্টছ, এইটো টপিক ভালদৰে চাব। লগতে চিনেমাৰ থিয়েটাৰৰ বিষয়ে চাব, কাৰণ এইটো আপুনি এছামিৰ বুকত পাই যাব। তাৰপিছত ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান জিঅ'গ্ৰাফী, ইণ্ডিয়ান পলিটিৰ বিষয়ে অকণমান চাব। তাৰ লগতে ইণ্ডিয়ান লিটাৰেচাৰৰ বিষয়ে অকণমান চাব আৰু ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ বিষয়ে অকণমান চাব। তো ভিডিঅ'টোত যিকেইটা টপিক ক'লোঁ এইকেইটা টপিক আপোনালোকে ভালদৰে ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিব। এইকেইটা টপিক ভালদৰে চাই তেন্তে জিকেৰ প্ৰশ্নকেইটা আপোনাৰ হাতৰ পৰা হেৰাই নাযায়। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লগৰ বন্ধু বান্ধৱীতে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত বেলেগতো প্ৰেছ কৰি ৰাখিব। ধন্যবাদ।